সৰু মানুহ ডাঙৰ কথা কওঁ ভুল হ'ব পাৰে আগতে ক্ষমা বিচাৰিছো বংগৰ কন্যাক অনুষ্ঠান কৰিব লাখ লাখ পইচা দিব পাৰে কিন্তু নিজৰ জাতি মাটি ভেটি সংস্কৃতি জীয়াই ৰাখিব বিচাৰে ৰাজীৱ ভটিয়াৰ দৰে গণশিল্পীক দিবলৈ পইচা নাই অসমৰ মানুহবোৰ বৰ মৰমীয়াল কোনোবা যদি অলপ মৰমত কথা কয় মৰমত গলি যায় আজি বংগৰ কন্যা আহি অসমত দপদপাই আছে বহুতো মৰম বুটলিছে বহুতো সন্মান বুটলিছে কালি বাংলাদেশৰ কন্যা আহিব সেই একে মৰম চিনি বুটলিব লাহে লাহে বাহিৰৰ মানুহে অসম ৰাজত্ব কৰিব অসমৰ সৰু সুৰা গায়কবোৰৰ পেটৰ ভাত মৰিব কথাটো নহয় নে মৰ্মিতা মিত্ৰক ময়ো ভাল পাওঁ ময়ো তাৰ গান শুনো ভাল লাগে কিন্তু আমি জোখতকৈ বেছি মৰম দিয়া নাই নে জোখতকৈ বেছি চৰ্চা কৰা নাই নে অসমতো বহুত ভাল ভাল গায়ক আছে যি নেকি ধুনীয়া গান গায় ষ্টুডিঅ'ত গান গাবলৈ পইচা নাই সেইবোৰকতো সুযোগ দিব পাৰো এদিন অসমৰে সম্পদ হ'ব আমাৰ অসমৰ মানুহৰ এইটোৱে ভুল নহয় নে আমি নিজৰবোৰ বেছি গুৰুত্ব নিদি বাহিৰবোৰ বেছিকৈ গুৰুত্ব দিওঁ সেইবাবে লাহে লাহে অসম ৰখাতলৈ গৈ আছে ভিডিঅ'টো প্লিজ শ্বেয়াৰ কৰিব ভাল লাগিলে লাইক এটা কৰিব নহ'লে এটা কমেণ্ট কৰিব অলপ টেনশ্যন লাগিছে অলপ নাৰ্ভাছ মই কিন্তু বহুত ভাল লাগিছে এইটো মোৰ অসমৰ সংগীত জগতে প্ৰথম অসমীয়া গান